বন্ধকালে একটু মানস হয়, মানস নদীর পার হয়। বন্ধকালেতে আমি পিকনিক খাবলৈ আহিছোঁ। বন্ধকাল চাওক কি ধুনীয়া নাজাৰা, চাবলৈ মন যায়। চাওকচোন কি বঢ়িয়াকে তলত পাথৰবিলাক বিচৰা আছে, বোকাৰ চিনে নাই। ইয়াতে ধুনীয়া জাগা, ইয়াতে চব মানুহে আহি পিকনিক খায়। বহুত দূৰৰ দূৰৰ পৰা অসমৰ চুকে কোণে পৰা আহি ইয়াতে পিকনিক খাবলৈ আহে বন্ধুসকল। জানুৱাৰী মাহত কি ধুনীয়াকে চাওকচোন কিমান ভিৰ হৈ আছে। আৰু ইয়াতে পিকনিক খোৱা মজাই বেলেগ বন্ধুসকল। অলপ হ'লেও শান্ত জাগা, বঢ়িয়া জাগা, মিলা প্ৰীতিকে সমানে বহুত মানুহ আহি ইয়াতে পিকনিক খায়। বন্ধুসকল তোমালোকেও ইয়াতে আহিবা পিকনিক খাবলৈ, ঘূৰিবলৈ। চোৱা কিমান মানুহ আহিছে। ধন্যবাদ, নেক্সট ভিডিঅ'লৈ।